Educational channel Digital Assamole আপোনাক সকলোকে স্বাগতম জনাইছো Please subscribe the channel and press the bell icon to never miss a video from Digital Assam নমস্কাৰ সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছো আজি এই ভিডিঅ'টিত আমি আলোচনা কৰিম 2019 চনৰ 1 জানুৱাৰী ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স সমূহ যিবিলাক কুৱেশ্যন আগন্তুক কম্পিটিটিভ এক্সামসমূহত সুধিব পাৰে সো এই কাৰেন্ট এফেয়াৰ্স সমূহ সকলো ধৰণৰ পৰীক্ষাৰ বাবে ইম্পৰ্টেন্ট হয় গতিকে সকলো ধৰণৰ পৰীক্ষাৰ বাবে এই কাৰেন্ট এফেয়াৰ্স সমূহ আপোনালোকে চাব পাৰিব সো প্ৰথম প্ৰশ্নটো লৈছো which day is celebrated as global family day কুৱেশ্যন সমূহ ইংৰাজীত লিখা হৈছে কাৰণ ম্যাক্সিমাম কম্পিটিটিভ এক্সামত ইংৰাজীতে কুৱেশ্যন বিলাক সোধা হয় বা তাৰ মিডিয়ামটো কুৱেশ্যন পেপাৰৰ ইংৰাজীতে থাকে সো অসমত মই বুজাই দিম সো which day is celebrated as global family day যে ইউনাইটেড ষ্টেট অফ আমেৰিকাত গ্লোবাল ফ্যামিলি দিৱস উদযাপন কৰা হয় ইয়াত প্ৰশ্নটো সোধা হৈছে যে কোন তাৰিখত গ্লোবাল ফ্যামিলি ডে উদযাপন কৰা হয় সো ইয়াৰ উত্তৰটো হৈছে 1 জানুৱাৰী প্ৰথম জানুৱাৰীৰ দিনাখনে তেওঁলোকে গ্লোবাল ফ্যামিলি ডে উদযাপন কৰে আৰু গোটেই পৰিয়ালৰ লগত তেওঁলোকে নতুন বছৰৰ প্ৰথম দিনটো একেলগে আনন্দ কৰি গোটেই দিনটো উপভোগ কৰে এতিয়া 2 নম্বৰ প্ৰশ্নটো লৈছো which state government has announced to set up a spiritual department ইয়াত সোধা হৈছে যে ৰিসেন্টলি ভাৰতবৰ্ষৰ এখন ৰাজ্যই এটা ডিপাৰ্টমেন্ট ঘোষণা কৰিছে আৰু সেই ডিপাৰ্টমেন্টটো হৈছে আধ্যাত্মিক ডিপাৰ্টমেন্ট যেনেদৰে এখন গভৰ্নমেন্টৰ বিভিন্ন ডিপাৰ্টমেন্ট থাকে বিভিন্ন বিভাগ থাকে ঠিক তেনে নতুনকৈ তেওঁলোকে এটা বিভাগ খুলিছে হেতু হৈছে স্পিৰিচুৱেল ডিপাৰ্টমেন্ট আধ্যাত্মিক বিভাগ সো কোনখন ষ্টেট গভৰ্নমেন্টে এই বিভাগটো খুলিছিলে স্পিৰিচুৱেল ডিপাৰ্টমেন্ট সো ইয়াত অপচনত 4টা দিয়া আছে শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ বি মধ্য প্ৰদেশ So at the 3 number question to আহিছো honey bee scheme is used by Indian Railways to keep the animals away from the rail tracks ভাৰতীয় ৰেলৱে নতুনকৈ এটা আঁচনি ঘোষণা কৰিছে হানি বি নাম দিয়া হৈছে আঁচনিটোৰ আৰু যিমান বিলাক ট্ৰেক বিলাক ৰেলৱে লাইন বিলাকত যিমান বিলাক এনিমেল থাকে সেই এনিমেল বিলাক যেটা ট্ৰেকত নাথাকে তাৰ বাবে এই আঁচনিটো লোৱা হৈছে গতিকে ইয়াত প্ৰশ্নটো সোধা হৈছে যে কোনবিলাক এনিমেলক লাইনৰ পৰা আঁতৰ কৰি ৰখাৰ বাবে এই আঁচনিটো লোৱা হৈছিল ইয়াত বহুত কেইটা অপচন আছে টাইগাৰ ৰাইনোসেৰাছ লায়ন এণ্ড এলিফেন্ট সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এলিফেন্ট হাতী বিলাক যেটা ট্ৰেকত নাথাকে তাৰ বাবে এই আঁচনিটো লোৱা হৈছিল নেক্সট কোৱেশ্যনটো হৈছে 4 নম্বৰ কোৱেশ্যন হু ইজ এপইন্টেড এজ নিউ চিফ ইনফৰমেশন কমিশনাৰ যে তলৰ কোনজন ব্যক্তিক এপইন্ট কৰা হৈছিল মুখ্য তথ্য আয়ুক্ত হিচাপে সো ইয়াত 4টা অপচন দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ সুধীৰ ভাৰ্গৱ The next question to লৈছো PM Modi renamed 3 Andaman Nicobar Island to tribute which Indian nationalist ভাৰতৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী তেখেতে আন্দামান নিকোবৰ 3টা দ্বীপৰ নাম তেওঁ হলনি কৰিছে ইয়াত প্ৰশ্নটো সুধিছে যে কোনজন ব্যক্তিৰ নামত তেওঁ উৎসৰ্গ কৰিছে সেই নাম 3টা সো ইয়াৰ অপচন আছে 3টা ইয়াত শুদ্ধ উত্তৰটো হৈছে প্ৰথমটো নেতাজী সুভাষ চন্দ্ৰ বোস তেখেতৰ নামত ডেডিকেট কৰা হৈছে নেক্সট কোৱেশ্যনটো হৈছে হু হ্যাজ বিন এৱাৰ্ডেড ICC ওমেন ক্ৰিকেটাৰ অফ দা ইয়াৰ 2018 2018 বৰ্ষৰ ICC ওমেন ক্ৰিকেটাৰ অফ দা ইয়াৰ বঁটা লাভ কৰা মহিলা খেলুৱৈগৰাকীৰ নাম কি সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইণ্ডিয়ান ওমেন ক্ৰিকেট টিমৰ এগৰাকী খেলুৱৈ স্মৃতি মান্ধানা এতিয়া আইছো নেক্সট কোৱেশ্যনটো ইণ্ডিয়া ডিফিটেড অষ্ট্ৰেলিয়া বাই 137 ৰানছ ইন দ্য থাৰ্ড মেচ এট মেলবৰ্ণ ফৰ দ্য ফাৰ্ষ্ট টাইম আফটাৰ হাউ মেনি ইয়াৰ্ছ ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত মেলবৰ্ণৰ যিখন টেষ্ট মেচ চলি আছিল সেই টেষ্ট মেচ খেলখনৰ ফাইনেল যিখন থাৰ্ড মেচ আছিল এইখন 137 ৰানত ভাৰতবৰ্ষই অষ্ট্ৰেলিয়াক পৰাজিত কৰিছে এতিয়া প্ৰশ্নটো সুধিছে যে কিমান বছৰৰ মূৰত ইণ্ডিয়া দুখন মেচ একেলগে জিকিছে সো ইয়াৰ আগলৈকে ভাৰতবৰ্ষই অষ্ট্ৰেলিয়াত যেতিয়া খেলিব যায় আৰু অষ্ট্ৰেলিয়াৰ এগেইনষ্টত যেতিয়া খেলে কেতিয়াও দুখন মেচ একেলগে জিকিব পৰা নাছিল কিন্তু এইটো বহু বছৰ পিছত হৈছে সো ইয়াত প্ৰশ্নটো সুধিছে কিমান বছৰৰ মূৰত হ'ল এইটো সো প্ৰথম অপচন 20 বছৰ 30 বছৰ 40 বছৰ আৰু 50 বছৰ গতিকে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি 40 ইয়াৰ্ছ 1977 78 ৰ পিছত এখন মেচটো তেওঁলোকে জিকিব পাৰিছে কিন্তু দুখন মেচ জিকিব পৰা নাছিল টেষ্ট মেচৰ কথা কোৱা হৈছে ইয়াতে সো নেক্সট কোৱেশ্যনটো হৈছে which team is at the top of the ICC টেষ্ট ৰেংকিং ICC টেষ্ট ৰেংকিংৰ তলৰ কোনটো টিমে প্ৰথম স্থান দখল কৰিব পাৰিছে বা সৰ্বোচ্চ স্থান দখল কৰিব পাৰিছে সো ইয়াতে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি ইণ্ডিয়া 116 পইণ্ট লাভ কৰিছিল 2 নম্বৰত আছে নিউজিল্যান্ড তেওঁলোকে 108 পইণ্ট পাইছে সো নেক্সট কোৱেশ্যনটো হৈছে which cricketer becomes the top wicket taker in ICC test ranking সো আকৌ ICC test ranking ওপৰতে এইটো কোৱেশ্যন দিয়া হৈছে যে কোন গৰাকী প্লেয়াৰে সৰ্বোচ্চ উইকেট দখল কৰিছে বা সকলোতকৈ বেছি উইকেট তেওঁ ল'ব পাৰিছিল সো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ কাগিছো ৰাবাডা তেখেত সাউথ আফ্ৰিকাৰ প্লেয়াৰ So ICC test ranking upor aro eta question hobo pare je top batsman kun goraki asile. So top batsman asile Virat Kohli. Amar next aro etu last question hobo ajir video te
Which cricketer becomes top wicket taker in international cricket in 2018? So 2018 বৰ্ষত international cricketত সকলোতকৈ বেছি উইকেট কোনে দখল কৰিছিল? So এই কুৱেশ্যনটো টেষ্ট ৰেংকিঙৰ কথা কোৱা হোৱা নাই বা টেষ্ট মেটছৰ কথা কোৱা হোৱা নাই, ইয়াতে ODI মেটছ বিলাকৰ কথা সোধা হৈছে। So ইয়াত 2018 বৰ্ষত টপ উইকেট টেকাৰ ইণ্টাৰনেশ্যনেল ক্ৰিকেটৰ আছিলে ইণ্ডিয়ান ক্ৰিকেট টিমৰ জাসপ্ৰীত বুমৰাহ। So friends, আজিৰ ভিডিঅ'ত এই 10টা ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ লোৱা হৈছিলে। So অহাকালি আপোনালোকে 2 জানুৱাৰী কাৰেণ্ট এফেয়াৰ্ছ সমূহ পাব ৰাতিপুৱা 6 বজাত। যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। See you in the next one. Till then, goodbye.